বজালিকাণ্ডত ডিএসপি পুষ্কল গগৈক গ্ৰেপ্তাৰ তিনিদিনৰ জেৰাৰ অন্তত চিআইডিয়ে গ্ৰেপ্তাৰ কৰিছে বজালিৰ ডিএসপি পুষ্কল গগৈক সুপাৰি মাফিয়াৰ পৰা 2 কোটি লোৱাৰ অভিযোগ যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে এছপি সিদ্ধাৰ্থ বুঢ়াগোহাঁই নিশা এছপি সিদ্ধাৰ্থ বুঢ়াগোহাঁই বজালিৰ চৰকাৰী আৱাসত অভিযান চিআইডিৰ এছপি বুঢ়াগোহাঁই আৰু চালক দীপজয়ক লগত লৈ নিশা প্ৰায় 4 ঘণ্টা অভিযান তিনি দিনৰ চিআইডি জিম্মাত অভিযুক্ত ববি সিং গায়ত্ৰী সোণোৱাল আৰু দালাল কিশোৰ বৰুৱা চন্দ্ৰপৃষ্ঠত পুনৰ ছফ্ট লেণ্ডিং কৰিলে বিক্ৰম লেণ্ডাৰে জোনবাইলৈ মানৱযান পঠিয়ালে উভতাই আনিব পৰা যাবনে নাই তাৰ সফল পৰীক্ষণ কৰিলে ইছৰোৱে 40 চেণ্টিমিটাৰ ওপৰলৈ উঠি প্ৰায় 40 চেণ্টিমিটাৰ আঁতৰত ছফ্ট লেণ্ডিং বিক্ৰম লেণ্ডাৰৰ ডিব্ৰুগড়ত চাঞ্চল্যকৰ দলবদ্ধ ধৰ্ষণ আৰু হত্যা বাণীপুৰত এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰি হত্যা ঘটনাত জড়িতৰ অভিযোগত 4 জনক আটক আৰক্ষী হাইলাকান্দিত 2 ভাতৃক হত্যা কাটলিচাৰাৰ কাটানলা গাঁৱত উদ্ধাৰ ধনঞ্জয় ত্ৰিপুৰা আৰু সুৰঞ্জয় ত্ৰিপুৰাৰ মৃতদেহ 2 ভাতৃৰ মৃতদেহৰ গাত আঘাতৰ চিন স্পষ্ট শনিবাৰৰ পৰা সন্ধানহীন হৈ আছিল 2 ভাতৃ শিলসাকোবাসীৰ প্ৰতিবাদক নেওচি আজি 4th দিনাও চলিব প্ৰশাসনৰ উচ্ছেদ কেইবাটাও কোটিটকীয়া অট্টালিকাত প্ৰশাসনৰ হাতোৰা ভূমি প্ৰদান কৰি উচ্ছেদ কৰা হ'ব জিঞ্জাৰ হোটেল বাৰিষাৰ পূৰ্বে শিলসাকো বিল খালী কৰাৰ ঘোষণা মুখ্যমন্ত্ৰী মিডডে এদিনৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু মোৰ সৈতে আছে কৃপাঞ্জল আৰু এইখিনি আমি এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ ওলাইছোঁ এটা ব্ৰেকিং জনাবলৈ ওলাইছোঁ যে ডিব্ৰুগড়ৰ বাণীপুৰত এটা জঘন্য ঘটনা সংঘটিত হৈছে এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰি হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে আৰু ঘটনাত জড়িতৰ অভিযোগত 4 জনক আটক কৰিছে আৰক্ষীয়ে নিশা নিৰ্জন আৰু নিৰাপত্তাহীন হৈ পৰে বাণীপুৰ অঞ্চল তাৰে সুযোগ লৈ একাংশ দুষ্কৃতিকাৰীয়ে নিশা অসামাজিক কাম কাজৰ সুযোগ লয় অঞ্চলটোত এটা ঘৰত ভাড়াতীয়া হিচাপে আছিল কিশোৰীগৰাকী কিশোৰীগৰাকীৰ ঘৰ মাকুমত অভিযোগ অনুসৰি সেই ঠাইত মদ ভাঙৰ আড্ডা চলিছিল দুৰ্বৃত্তই ধৰ্ষণ কৰি হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰো চেষ্টা চলাইছিল যদিও আৰক্ষীয়ে আটক কৰিছে 4 অভিযুক্ত আমি মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ ডাঙৰ খবৰ ডিব্ৰুগড়ৰ বাণীপুৰত জঘন্য ঘটনা এই ঘটনা এয়া প্ৰথম নহয় এই ঘটনা পৰম্পৰা হয় কাৰণ সেই স্থান নিৰ্জন সেই ঠাইত আন্ধাৰ তাত আছে এটা ৰেলৱে ষ্টেচন আৰু সেই ৰেলৱে ষ্টেচনটোৰ কাষত লোকসকলে বুন্দা পৰ দি থাকে এয়া অপকৰ্ম কৰিবলৈ ইতিমধ্যে তেনে অপকৰ্ম কৰা 4 জনক আটক কৰাৰ খবৰ আহিছে আৰক্ষীয়ে নিশা নিৰ্জন আৰু নিৰাপত্তাহীন হৈ পৰে এই বাণীপুৰ অঞ্চল য'ত এনেকৈ শিপাই থাকে অপকৰ্ম কৰা দুষ্কৃতিকাৰীয়ে অসামাজিক কাৰ্য কৰাৰ এয়া প্ৰথম অভিযোগ নহয় বহুকেইটা অভিযোগ দিয়াৰ পাছতো এতিয়ালৈকে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাই এটা ঘৰত ভাড়াতীয়া হিচাপে আছিল এগৰাকী কিশোৰী কিশোৰীগৰাকীৰ মাকুমত ঘৰ কিন্তু তেওঁ কৰ্মসূত্ৰে তাত ভাড়াতীয়া হিচাপে আছিল আৰু সেই ঠাইতে মদ ভাঙাৰ আড্ডা চলিছিল বাৰম্বাৰ ওচৰ চুবুৰীয়াক কৈছিল কিন্তু তাৰ পৰা কোনো পৰিত্ৰাণ নাপাই অৱশেষত এগৰাকী কিশোৰীৰ হ'ব লগা হ'ল এইটো ঘটনা ধৰ্ষণ কৰি হত্যা কৰিলে আৰু তাক আত্মহত্যাৰ ৰূপ দিয়াৰো চেষ্টা চলালে এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল ডিব্ৰুগড়ৰ বাণীপুৰত আৰু ইতিমধ্যে আমি কৈছোঁ যে আটক কৰিছে এইকেইটা এই 4টা অভিযুক্তক আটক কৰা হৈছে আৰু তাৎপৰ্যপূৰ্ণ কথা কৃপাঞ্জল যে আটাইকেইটাৰ বয়স যদি আপুনি চায় তেতিয়াহ'লে আপুনি যদি চায় তেতিয়াহ'লে বয়স যদি আমি কওঁ যে এইকেইটা কিশোৰ বুলি এক প্ৰকাৰ ক'ব পাৰি গতিকে এই সৰু সৰু ল'ৰা যিবোৰে নিচাসক্ত দ্ৰব্য সেৱন কৰে ইতিমধ্যে আপুনি কৈছে যে সেয়া ৰেলৱে ষ্টেচনৰ কাষত অৱস্থিত এটা অঞ্চল য'ত নিৰ্জন হৈ থাকে য'ত অপৰাধজনিত ঘটনা পূৰ্বতেও বহু সংঘটিত হৈছে য'ত নিচাসক্ত যুৱকে তাত আড্ডা দিয়ে য'ত নিচাজাতীয় সামগ্ৰী তাত লেনদেন চলে গতিকে এনেকুৱা ধৰণে এক প্ৰকাৰ আমি ক'ব পাৰোঁ নেকি কৃপাঞ্জল যে অপৰাধী ৰম্যভূমিয়ে অঞ্চলটো বাণীপুৰত এই ঘটনা সংঘটিত হোৱাৰ কথা বাৰম্বাৰ প্ৰশাসনকো জনাই অহা হৈছিল ৰেলৱে বিভাগক জনাই অহা হৈছিল কৰ্তৃপক্ষক জনাই অহা হৈছিল কিন্তু তেওঁলোকে কেৱল কৰিম বুলি তাতো প্ৰতিশ্ৰুতিত সীমাবদ্ধ ৰাখি এই ঘটনা সংঘটিত হোৱালৈ বাট চাই আছিল নেকি তাক লৈ প্ৰশ্ন উত্থাপিত কৰিছে পাপৰি নিশ্চয় আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ ডিব্ৰুগড়ত এই জঘন্য ঘটনা সংঘটিত হৈছে বাণীপুৰত এগৰাকী কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰি 17 বছৰীয়া এগৰাকী কিশোৰীক হত্যা কৰা হৈছে হত্যাৰ ৰূপ দিছে প্ৰথমতে আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছিল কিন্তু পাছত এয়া হত্যা বুলি প্ৰমাণিত হৈছে বৰ্তমান 4 অভিযুক্ত আৰক্ষীৰ জালত ঘটনাটো এইটো হ'ল মাইকীজনী গৈছে কামলৈ কামলৈ কৈছে দৰমহা ল'বলৈ গৈছে সি কৈছে নিজে মুখ্যমন্ত্ৰীয়ে কৈছিলে তেতিয়া আমি শুনি পালোঁ এতিয়া আহি কিনে চিঞৰ বাখৰ কৰিলে চিঞৰ বাখৰ কৰাৰ পাছত কি হ'ল কি হ'লে বোলে এনেকৈ এনেকৈ হৈ গ'ল তেতিয়া গ'লোঁ চাই আছোঁ বাহিৰৰ পৰা টিক লগাই আছে টিক লগোৱাৰ পাছত সিহঁতে খুলি দিলে খোলাৰ পাছত এতিয়া কি কৰিলে পুলিচক মাত এই মতা নাই বোলে লমটো আমাৰ ওচৰত নাই কেনেকৈ কওঁ কোনখন মানুহ আছিলে তেতিয়া মই আছিলোঁ আৰু 2-3টা আছিলে
পাপৰি মুহূৰ্তত এটা ভাল খবৰ, ইছৰোৰ বিজ্ঞানীৰ আন এক সফলতাৰ কথা এই মুহূৰ্তত নিউজ এইটিনৰ দৰ্শকক জনাবলৈ লৈছো। চন্দ্ৰপৃষ্ঠত পুনৰ ছফ্ট লেণ্ডিং কৰালে লেণ্ডাৰ বিক্ৰমক। প্ৰায় 40 চেণ্টিমিটাৰ ওপৰত উঠি প্ৰায় 40 চেণ্টিমিটাৰ আঁতৰত হৈ পুনৰ লেণ্ডিং কৰিলে লেণ্ডাৰ বিক্ৰমে। চন্দ্ৰপৃষ্ঠলৈ যান পঠিয়াই পুনৰ পৃথিৱীলৈ ঘূৰাই আনিব পাৰিনে নাই সেই পৰীক্ষা কৰি চালে ইছৰোৰ বিজ্ঞানী আৰু একদম সফল হ'ল। নিশ্চয়, গতিকে এয়া এক আন এটা খবৰ। আৰু যিহেতু আমি কৈয়ে থাকোঁ যে উৎসুকতা এতিয়াও বৃদ্ধি পাইছে আৰু প্ৰায় প্ৰতিদিনে বুলি ক'ব পাৰি, কাৰণ আমাৰ মনতো তেনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন থাকে যে আচলতে তাত এতিয়া লেণ্ডাৰ বা আমি যদি চাওঁ ৰোভাৰে বৰ্তমান ঘূৰি আহিব নাহে, সেয়াও সাধাৰণ মানুহৰ মাজত প্ৰশ্ন। যিহেতু তাৰ পিছতে ইয়াৰ ওপৰত পৰীক্ষা নিৰীক্ষা এতিয়াও চলি আছে, এনেকুৱা নহয় যে বোলে চন্দ্ৰপৃষ্ঠত সফলভাৱে অৱতৰণ কৰাৰ পিছত চন্দ্ৰযান 3 কাম শেষ হৈ গৈছে বা আমি ইতিমধ্যে কৈছোঁ যে লেণ্ডাৰ হওক ৰোভাৰ কাম শেষ হৈ গৈছে নহয়, বৰ্তমান শ্লিপিং মোডত আছে। কিন্তু চন্দ্ৰপৃষ্ঠত পুনৰ ছফ্ট লেণ্ডিং কৰাইছে লেণ্ডাৰ বিক্ৰমক। প্ৰায় 40 চেণ্টিমিটাৰ ওপৰত উঠি প্ৰায় 40 চেণ্টিমিটাৰ আঁতৰত পুনৰ লেণ্ডিং কৰিছে লেণ্ডাৰ বিক্ৰমে। ইয়াৰ পৰা ইমানেই ভাল খবৰ, যদিহে তাত মানুহ যায়। এতিয়াৰ পৰা মানুহ উভতি আহিব পৰাৰ যিটো সম্ভাৱনীয়তাৰ ক্ষেত্ৰত 0-0 হৈ আছিল, সেই ক্ষেত্ৰত তেওঁলোকে আকৌ ক'ব বিচাৰিলে যিহেতু 40 চেণ্টিমিটাৰ উঠিছে তেন্তে তাৰ পৰা উভতাইও আনিব পৰা যায়, গতিকে মানুহ গ'লে ঘূৰি আহিব পৰা যাব। সেয়া এটা ডাঙৰ যুগান্তকাৰী এটা খবৰ ইছৰোৱে দিছে বিশ্ববাসীৰ বাবে। নিশ্চয়, গতিকে মানুহ যাব পাৰিবনে নোৱাৰে বা মানুহ পঠোৱাৰ আগত কি কৰিব পৰা যাব, আমি ইতিমধ্যে কৈছোঁ যে এটা ৰবট প্ৰস্তুত কৰাই হৈছে, গতিকে সেই ৰবট পঠিওৱা হ'ব। তাৰপিছত মানুহ গ'লে কেনেকুৱা হ'ব, যিটো পৰীক্ষা নিৰীক্ষা বিজ্ঞানীসকলৰ, সেই পৰীক্ষা নিৰীক্ষা কেতিয়াও অন্ত নাই, সেই পৰীক্ষা নিৰীক্ষা চলি থাকিব। আৰু বিশেষকৈ চন্দ্ৰপৃষ্ঠক লৈ বা চন্দ্ৰৰ এই ছাউথ পলক লৈ যিমানবোৰ উদ্বিগ্নতা আছিল মানুহৰ মাজত, সেয়া যেন লাহে লাহে আৰু বৃদ্ধি পাইছে, শেষ হোৱা নাই। কাৰণ এয়া শেষ হোৱা এটা কথাই নহয় কৃপাঞ্জল, কাৰণ বৃদ্ধি পাইছে এইবাবে কাৰণ বিজ্ঞানীসকলে পৰীক্ষা নিৰীক্ষা বৃদ্ধি পাইছে, গতিকে সকলোৱে দৃষ্টিনিবদ্ধ হৈ আছে। তাৰ মাজত এনেকুৱা ধৰণৰ খবৰবোৰ আমি পাই আছোঁ, গতিকে এয়া এটা সঁচাকৈ ভাল খবৰ। আমি পুনৰ এবাৰ কৈছোঁ যে চন্দ্ৰপৃষ্ঠত পুনৰ ছফ্ট লেণ্ডিং কৰালে লেণ্ডাৰ বিক্ৰমক। আৰু বজালি কাণ্ডৰ খবৰলৈ আহিছোঁ। বজালিৰ চুপাৰী মাফিয়াৰ পৰা ধন লোৱাৰ অভিযোগত বজালিৰ DSP পুষ্কল গগৈক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে। নিশা CID জেৰা কৰাৰ পিছত আজি পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰিছে পুষ্কল গগৈ। 3 দিন ধৰি CID জেৰা চলাইছিল এইগৰাকী পুষ্কল গগৈ। চুপাৰী মাফিয়া ৰবিউল ইছলামৰ ৰুবেলৰ পৰা DSP পুষ্কল গগৈ 2 কোটি লোৱাৰ অভিযোগত CID গ্ৰেপ্তাৰ কৰে পুষ্কলক। 2 কোটি টকা তাত চেক পোৱা গৈছিলে, কেছ টকা 10 লক্ষাধিক লোৱা গৈছিলে। আৰু যিটো যি ধৰণৰ এই ঘটনাটো সংঘটিত হৈছিল, সেই ঘটনা সন্দৰ্ভত ইতিমধ্যে আমি সবিস্তাৰে কৈ গৈছোঁ যে কেনেধৰণে ৰবিউলৰ বাসগৃহত প্ৰৱেশ কৰিছিল, কেনেকৈ তাত গুণ্ডাগিৰি কৰিছিল আৰক্ষীৰ এটা চক্ৰ, গতিকে এই গোটেই কথাবোৰ ইতিমধ্যে পোহৰলৈ আহিছে। কালিৰ দিনটোতো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে কোনো শাৰী নাযায় আৰু অৱশেষত কোনো শাৰী যোৱাও নাই। নিশ্চয় পাপৰি, ইতিমধ্যে এডাল চেইনৰ কথা মুখ্যমন্ত্ৰীয়ে কৈছিল, সেই চেইনডালত আৰম্ভণি হৈছিল এটা পাৰ্ট টাইম ড্ৰাইভাৰৰ পৰা এতিয়া ex-DGPলৈকে নাম আহিছে। গতিকে সেই চেইনডালত নতুন নতুনকৈ সোমাই যোৱাৰ ভিতৰত তেওঁ কৈছিল গৃহৰক্ষী জোৱান তাত জড়িত হৈ আছে, ICOC হৈছে, DSP শাৰী যোৱা নাই, ASP শাৰী যোৱা নাই, শেহতীয়াকৈ SPও হয়তো শাৰী নাযাব যদিহে জড়িত হৈ আছে। আনফালে যদি ex-DGPগৰাকীৰ নাম আহিছে সেই বিষয়টোক লৈ চিন্তা চৰ্চা কৰিব, কিমান ধৰণে আগবাঢ়ি যাব সেয়া আমি পৰৱৰ্তী সময়ত জনাবলৈ চেষ্টা কৰিম। গ্ৰাফিকেলি দেখুৱাইছোঁ পাপৰি। নিশ্চয়, এতিয়ালৈকে কাক কাক গ্ৰেপ্তাৰ কৰা হৈছে আমি জনাই গৈছোঁ। এয়া হৈছে DSP পুষ্কল গগৈ, যাক আজি পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰিছে। যাক গ্ৰেপ্তাৰ কৰা হৈছে 2 কোটি টকাৰ, আমি কথা ইতিমধ্যে কৈছোঁ, দেৱজিত গিৰি, ভৱানীপুৰ আৰক্ষী চকীৰ ICA এগৰাকী দেৱজিত গিৰি, এওঁ টকা লৈছিল। গায়ত্ৰী সোণোৱাল, তদানীন্তন ASP বজালি, গায়ত্ৰী সোণোৱাল আৰু তেওঁৰ স্বামীৰ কথাও ক'ম আমি। গায়ত্ৰী সোণোৱালৰ স্বামী, তেওঁ কেনেধৰণে প্ৰৱেশ কৰিছিল, আৰু তাৰোপৰি ইনজামামুল হাছান, গায়ত্ৰী সোণোৱালৰ দেহৰক্ষী, যাৰ একাউণ্টত টকা লেনদেন হৈছিল। ববী সিং শৰ্মা, গায়ত্ৰী সোণোৱালৰ এগৰাকী হৈছে স্বামী, যিগৰাকী স্বামীয়ে তাত গৈ গুণ্ডাগিৰি কৰিছিল, দাদাগিৰি কৰিছিল, এনকাউণ্টাৰ স্পেচিয়েলিষ্ট বুলি কৈছিল। দীপজয় ৰয়, SP সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ গাড়ী চালক তথা গৃহৰক্ষী, এওঁৰ একাউণ্টতো টকা লেনদেন হয়। নবীৰ আহমেদ, অংশকালীন চালক তথা গৃহৰক্ষী, এওঁৰ একাউণ্টতো টকা লেনদেন হৈছিল। আমি পুনৰ এবাৰ কৈছোঁ গ্ৰাফিক্সৰ সহায়ত আমি, কৃপা জনাক এবাৰ কৈ দিয়ক। নিশ্চয়, DSP পুষ্কল গগৈ দেখুৱাইছোঁ আমি, ব্যৱসায়িক ধন দাবী কৰি জালত পৰিছে এগৰাকী দেৱজিত গিৰি, DSP পুষ্কল গগৈকো গ্ৰেপ্তাৰ কৰা হৈছে। আজি গোটেই ৰাতিটো সোধা পোছা কৰাৰ পাছত CID আজি গ্ৰেপ্তাৰ কৰিছে দেৱজিত গিৰি, ভৱানীপুৰ আৰক্ষী
চকীৰ আইচি ব্যৱসায়িক ধন দাবী কৰি চালক পৰা এইগৰাকী আইচি গ্ৰেপ্তাৰ হৈছে। গায়ত্ৰী সোণোৱাল তদানীন্তন এএছপি বটালীৰ একাটৰ স্বামীৰ সৈতে এগৰাকীও হৈছে এৰেষ্টেড। ইমজাম আবুল হাসান গায়ত্ৰী সোণোৱালৰ দেহৰক্ষী, যিগৰাকী আপুনি ইতিমধ্যে জনাইছে টকাৰ লেনদেনত আগভাগ লোৱা এগৰাকী ব্যক্তি। ববি সিং শৰ্মা গায়ত্ৰী সোণোৱালৰ স্বামী, দুয়োগৰাকীয়ে মিলি ভাল টকা লুটিলে আৰু সেই কথাক লৈ ইতিমধ্যে চিন্তা চৰ্চিত হৈছে। মুখ্যমন্ত্ৰীগৰাকী কৈছে জড়িত আছে তেওঁ। দীপজয় ৰয় এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ গাড়ী চালক তথা গৃহৰক্ষী, গুগল পে' ফোন পে'ৰ ক্ষেত্ৰত যথেষ্ট বেছি পৰিমাণে এই ক্ষেত্ৰত তেওঁ যথেষ্ট আগ্ৰণুৱা। এই মুহূৰ্তত খবৰ আহিছে হীৰকজ্যোতি মালাকৰ সংযুক্ত হোৱাৰ পাপৰি। হীৰক, আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হৈছো। ৰাতিপুৱাৰ ভাগতো আমি এইখিনি কথা পাতিছিলো যে পুষ্কল গগৈক অৱশেষত সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে। এতিয়া যিহেতু 12 বাজি গৈছে, গতিকে এতিয়ালৈকে আপোনাৰ হাতত থকা আপডেটখিনি জানি লওক। চক পাপৰি, যিহেতু ইতিমধ্যে পুষ্কল গগৈ পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হৈছে আৰু কালি যিহেতু তেওঁক 10 বজাত দিল্লী চি আই ডি কাৰ্যালয়লৈ মতা হৈছিল আৰু চি আই ডি কাৰ্যালয়লৈ মতাৰ পিছতে 10 বজাৰ পৰা পুৱাৰ ভাগত যিদৰে জেৰা চলোৱা হৈছিল, গোটেই দিনটো জেৰা চলোৱা হৈছিল, তাৰপিছত গধূলি সময়ত জেৰা চলোৱা হ'ল আৰু অৱশেষত যিহেতু নিশা জেৰা চলোৱাৰ পিছতেই আজি পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হয়। আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই মুহূৰ্তত খবৰ আহি পৰা অনুসৰি যিকোনো মুহূৰ্তত যিহেতু যিগৰাকী তদানীন্তন আৰু এছ পি আছিলে যিহেতু সিদ্ধাৰ্থ বুঢ়াগোহাঁই, যিকোনো সময়তে তেওঁক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। তেওঁ বিয়লি ভাগত পুনৰ ইয়াৰ যিহেতু তলব কৰা হৈছে, যিহেতু আজি পুৱাৰ ভাগত তেওঁক যাবলৈ দিয়া হৈছিল, নিশাটো সোধপোছ অব্যাহত ৰাখিছিল আৰু পুৱাৰ ভাগত তেওঁক যাবলৈ দিয়া হৈছে, পুৱা 5 বজাত তেওঁ যাবলৈ দিয়া হৈছে আৰু আজি বিয়লি ভাগত এই চি আই ডি কাৰ্যালয়লৈ পুনৰ সিদ্ধাৰ্থ বুঢ়াগোহাঁই যিহেতু ইয়ালৈ মতা হৈছে। আৰু পুষ্কল গগৈ যিহেতু যি সময়ত গ্ৰেপ্তাৰ কৰা হৈছিল সেই সময়ত তেওঁৰ বিৰুদ্ধে যিবোৰ গোচৰ ৰুজু হৈছিল বা যিবোৰ আচলতে অভিযোগ উত্থাপন হৈছিল, সেই অভিযোগৰ কিছুসংখ্যক অভিযোগ যিহেতু মিল হৈছিল বা এভিডেণ্ট মিল আছিল আৰু মিল হোৱাৰ পিছতেই তেওঁক গ্ৰেপ্তাৰ কৰা হয়। আৰু বিশেষকৈ ক'ব বিচাৰিম যে যি সময়ত পুষ্কল গগৈক আচলতে সোধপোছ অব্যাহত ৰখা হৈছিল, তেওঁ কিছু সঁচা কথা কৈছিল কিন্তু আন কিছুমান মিছা কথা কৈছিল, কিন্তু আচলতে যিবোৰ সঁচা কথা কৈছিলে সেই সঁচা কথা কোৱা সম্ভৱ কোৱাবৰ লগত সম্পূৰ্ণ মিল আছিল আৰু মিছা কথা যিবোৰ কৈছিলে সেই ক্ষেত্ৰতো তেওঁ সেই ক্ষেত্ৰত যিহেতু অমিল পোৱা গ'ল আৰু অমিল পোৱাৰ পিছতে তেওঁক গ্ৰেপ্তাৰ কৰা হয়। আৰু যিটো ঘটনা গজালি কাণ্ডত সংঘটিত হৈছিলে সেই ঘটনাত আচলতে এই গোটেই ঘটনাটো মূল আচলতে গোটেই যিখন আচলতে প্লেন কৰিছিলে সেই প্লেনিঙৰ মূল দায়িত্ব লৈছিলে এই যি পুষ্কল গগৈ তেওঁ লৈছিলে। তেওঁ যি ধন দাবী কৰিছিলে আৰু ধন দাবী কৰাৰ লগতে যিবোৰ চেক আচলতে লাভ কৰিছিলে সেই চেকসমূহ তেওঁ যিবোৰ লোকসকল আছিলে বা তেওঁৰ লগত থকা যিসকল লোক আছিল তেওঁলোকৰ নামত তেওঁলোকে চাইন কৰিছিল আৰু তেওঁলোকক কোৱা হৈছিল যে বুজি পালো যে এটা চক্ৰ গঢ়ি লৈছিল তেওঁলোকে এটা টীম বনাই লৈছিলে আৰু সেই টীমটো অভিযান চলাবলৈ গৈ তেওঁলোকে প্ৰথমতে নিজৰ কথা চিন্তা কৰিলে। তেওঁলোকে ৰবিউলৰ ঘৰত যেতিয়া প্ৰৱেশ কৰিছিল তেওঁলোকে গৈছিল তাত অভিযান চলাবলৈ, কিন্তু এখন নাটক ৰচি গৈছিল য'ত নেকি তেওঁলোকৰ হাতত তথ্য আছিল, তেওঁলোকৰ হাতত খবৰ আছিল, সেই খবৰৰ ভিত্তিত অভিযান চলাই হয়তো ৰবিউলক গ্ৰেপ্তাৰ কৰিব পাৰিলেহেঁতেন, কিন্তু তেনেকুৱা নকৰি তেওঁলোকে এটা বুজাপৰালৈ আহিবলৈ হয়তো চেষ্টা কৰিছিল আৰু সেই বুজাপৰালৈ আহিবলৈ তেওঁলোকে বৃহৎ পৰিমাণৰ ধন দাবী কৰিছিল হীৰক। আৰু লগতে এইগৰাকী গায়ত্ৰী সোণোৱালেও এ এছ পি গৰাকীয়ে তদানীন্তন তেওঁ বিচাৰিছিল এখন নতুন ফৰ্চুনাৰ নে ইনোভা এনেকুৱা কোনোবা এখন ইনোভা বাহন এখনো বিচাৰিছিল। গতিকে কিমান ডাঙৰ এটা তেওঁলোকে আচলতে টীম কৰি তেওঁলোকে কিমান ডাঙৰ এটা টকা বা ডাঙৰকৈ তেওঁলোকে মুখ মেলিছিল বুলি ক'লেও নিশ্চয় ভুল কোৱা নহ'ব। আৰু কৃপাঞ্জল, আপুনি কিবা সুধিব হীৰকক? আৰু মই এইখিনি এটা কথা সুধি লওঁ যে সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ সন্দৰ্ভত আপোনাৰ হাতত কি তথ্য আছে, তেওঁকো আজি মতা হৈছে হয়নে? নিশ্চয়কৈ মই পূৰ্বতে উল্লেখ কৰিছোঁ যে এতিয়া উল্লেখ কৰিম সিদ্ধাৰ্থ বৰগোহাঁইক যিহেতু পুৱাৰ ভাগত যাবলৈ দিয়া হৈছিল, কালি নিশা তেওঁক জেৰা চলোৱা হৈছিলে, আজি সময় পুষ্কল গগৈ ডি এছ পি পুষ্কল গগৈ জেৰা চলোৱা হৈছিল, দি সমান্তৰালকৈ এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইকো যিহেতু জেৰা চলোৱা হৈছিল আৰু জেৰা চলোৱাৰ পিছত তেওঁ পুৱাৰ ভাগত যাবলৈ দিয়া হৈছে, আজি বিয়লি ভাগত তেওঁক পুনৰ ইয়াত তলব কৰা হৈছে। কিন্তু এইখিনিতে জানিব পৰা অনুসৰি যিকোনো মুহূৰ্তত কিন্তু যিহেতু সিদ্ধাৰ্থ বুঢ়াগোহাঁই গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু কাৰণ তেওঁৰ যিবোৰ এভিডেঞ্চ সেই এভিডেঞ্চসমূহৰ লগত মিল পোৱা গৈছে আৰু সেইবাবেই তেওঁক গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈ পৰিছে। আৰু বিশেষকৈ এই ঘটনাটোৰ লগত যিগৰাকী আচলতে অ' চি জড়িত হৈ আছিল অনুপজ্যোতি পাটিৰ, তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হোৱা নাই, তেওঁকো সোধপোছ অব্যাহত ৰখা হৈছে, তেওঁকো এই যি চি আই ডি কাৰ্যালয়লৈ তলব কৰা হৈছে। কিন্তু সমগ্ৰ যি ঘটনা আচলতে হৈছিলে বা যিখন আচলতে যিটো প্লেনিং কৰা হৈছিলে হীৰকজ্যোতি মালাকৰ বহু সময়ৰ মূৰত অনুপজ্যোতি পাটিৰ এই নামটো শুনা গৈছে, এওঁৰ নামটো বহু সময় উজ্জ্বল হৈ আছিলে। আপোনাক এটা কথা জানিব বিচাৰিছোঁ, এই মুহূৰ্তত ইন'ভাখনৰ কথা আপুনি কৈছে, ইন'ভা আৰু ফৰ্চুনাৰ যথেষ্ট ভাল পোৱা চাগে গায়ত্ৰীৰ যথেষ্ট গাড়ী ভাল পায়, কাৰোবাক কিশোৰ বৰুৱাক তেখেতে ফৰ্চুনাৰ গিফ্ট কৰি ভাল পাইছে, এইফালে ইন'ভা দাবী কৰি ভাল পাইছে। এই মুহূৰ্তত আৰু এটা কথা ক'ব লাগিব হীৰকজ্যোতি মালাকৰ, আমি যেতিয়া ৰাতিপুৱা কথা পাতিছিলোঁ তাৰ পাছত অলপ সময়ৰ পাছতেই গ্ৰেপ্তাৰ হৈছিল এগৰাকী ডি এছ পি, আপোনাৰ লগত এতিয়া কথা পাতিছোঁ হয়তো আধা ঘণ্টাৰ পিছত আকৌ গ্ৰেপ্তাৰ হৈ যাবও পাৰে, সেইখিনিৰ আপডেট আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। কাৰণ ইতিমধ্যে সিদ্ধাৰ্থ বুঢ়াগোহাঁইক লৈ ঘৰতো অভিযান চলাইছিল, নগদ টকা তেওঁৰ পাব পাৰে, বা দীপজয়কো লগত লৈ গাড়ী চালকগৰাকীক লৈও অভিযান চলোৱা হৈছিল, গতিকে খুব কম সময়ৰ ব্যৱধান হ'ব পাৰে নেকি, আমি সম্ভাৱনা কিমান কৰিব পাৰোঁ হীৰক?
চোৱাক যিহেতু আধা ঘণ্টাৰ ভিতৰত কোনো ধৰণৰ গ্ৰেপ্তাৰ সম্ভৱ নহয়, কিন্তু বিয়লি ভাগত তেওঁক যিহেতু এই চি আই ডি কাৰ্যালয়ত তলব কৰা হৈছে আৰু চি আই ডি কাৰ্যালয়ত তেওঁক পুনৰ সোধপোছ অব্যাহত ৰাখিব, তাৰপিছতে হয়তো চি আই ডিয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। কিন্তু এইখিনিতে ক'ব বিচাৰিম যে আজি বিয়লি ভাগলৈকে পুষ্কৰ গগৈ আদালতত হাজিৰ কৰা হ'ব আৰু আদালতত হাজিৰ কৰাৰ পিছতে চি আই ডিয়ে নিজৰ জিম্মাত সোধপোছৰ বাবে নিজৰ জিম্মাত ৰখাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ সংঘটিত হোৱাৰ পিছতে যিহেতু এই যি প্লেনিং কৰা আছিলে, প্লেনিঙত যি ব্যক্তি জড়িত হৈছিলে, আঠজনকৈ ব্যক্তিক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। তাৰে প্ৰথম দিনাখন চাৰিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে, তাৰপিছত তিনিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হ'ল আৰু তাৰপিছতে যিহেতু কালি নিশা পুষ্কৰ গগৈক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা আছে। আৰু বিশেষকৈ আজি কিছু সময় পূৰ্বে যিহেতু এই মুহূৰ্তত যিগৰাকী আচলতে এ এছ পি আছিলে গায়ত্ৰী মহন্ত, এই গায়ত্ৰী মহন্তক ইতিমধ্যে এই আজি চি আই ডি কাৰ্যালয়লৈ অনা হৈছে। কিন্তু বজালি আৰক্ষীৰ ধন দাবী কাণ্ডৰ এক চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। এইবাৰ মুখ খুলিছে দালাল কিশোৰ কুমাৰ বৰুৱা, এগৰাকী প্ৰাক্তন ডিজিপিৰ ইনফৰ্মাৰ আছিলে এগৰাকী। ৰবিউলৰ বিশাল ধন সম্পত্তিৰ কথা জনাইছিল প্ৰাক্তন ডিজিপি গৰাকী, অৰ্থাৎ ভাস্কৰ জ্যোতি মহন্ত। প্ৰাক্তন ডিজিপিৰ তথ্যৰ ভিত্তিত বজালি আৰক্ষীয়ে চলাইছিল অভিযান। চি আই ডিৰ সন্মুখত স্বীকাৰোক্তি কিশোৰ বৰুৱা ওৰফে কৃষকৰ, আৰু এই বিষয়টোৰ পাছতে এতিয়া ভয়ংকৰ এক তাৎপৰ্যপূৰ্ণ বিষয় হৈ পৰিছে, অতিকৈ গুৰুত্বপূৰ্ণ হৈছে, কাৰণ সেই সময়ত তেখেত ডিজিপি আছিল। তেওঁৰ কথামতে কিশোৰ বৰুৱা যিগৰাকী দালাল, যিগৰাকী ফৰ্চুনাৰ লাভ কৰে, যিগৰাকী গায়ত্ৰীৰ লগতো বিৰাট ভাল, তেওঁৰ সৈতে থকাৰ পাছতো ডিজিপিগৰাকীৰ নাম তেওঁ লৈছে, বিষয়টো হয়তো নতুন ৰূপ ল'ব পাৰে পাপৰি। নিশ্চয়, গতিকে আমি কৈছোৱে যে আচলতে সেই অভিযান চলাবলৈ আহিছিল, তেওঁৰ নিৰ্দেশত অভিযান চলাবলৈ আহিছিল, কিন্তু অভিযান চলাবলৈ গৈ হয়তো এওঁলোকে লোভত পৰিল আৰু পৰাৰ পিছতে এই চক্ৰটো গঢ় লৈ উঠিল, এনেকুৱা ধৰণৰ কিবা এটা হ'ব পাৰে। যিবোৰ কথা তদন্তৰ অন্তত জানিব পৰা যাব, আমি ইয়াক এংগল নিদিয়াটোৱে ভাল হ'ব। বজালি কাণ্ডক লৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী, প্ৰয়োজনত গ্ৰেপ্তাৰ হ'ব আৰক্ষী অধীক্ষকো, আৰক্ষী অধীক্ষককো চলোৱা হৈছে জেৰা, দোষী সাব্যস্ত হ'লে গ্ৰেপ্তাৰ কৰা হ'ব সকলোকে, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আমি এবাৰ ভাষ্যটো আগবঢ়াই লওঁ। এডিশ্যনেল এছ পিলৈকে এৰেষ্ট হৈছে আৰু এছ পিকো ইণ্টাৰোগেশ্যন কৰি থকা হৈছে, আৰু যদি চি আই ডিয়ে এছ পিৰো এই ঘটনাত জড়িতৰ প্ৰমাণ পায় তেতিয়াহ'লে ডেফিনেটলি এছ পিকো এৰেষ্ট কৰিব। অসম পুলিচৰ যিটো তদন্ত সেইটো এছ পি ডি এছ পি বুলি থমকি নৰয়, পৰ্যায়ক্ৰমে আমি প্ৰথমতে সদায় পি এছ অ' হাউচ গাৰ্ড তেওঁলোকৰ ষ্টেটমেণ্ট লোৱা হয়, তেওঁলোকৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনৰ তাত যোৱা হয়, নেক্সট অফিচাৰজনৰ ষ্টেটমেণ্টৰ ওপৰত নেক্সট অফিচাৰজনক পোৱা যায়। গতিকে আজি আমি এডিশ্যনেল এছ পিলৈকে পালোঁ, এছ পি যদি জড়িত আছে তেওঁৰ ওপৰতো ইণ্টাৰোগেশ্যন চলি আছে, যদি জড়িত আছে এছ পিও কালি এৰেষ্ট হ'ব, যদি জড়িত নাই কথাটো বেলেগ, কিন্তু কাকো ৰেহাই দিয়াৰ কথাটো ইয়াত অহা নাই আৰু কোনেও ৰেহাই নাপায়ো। এডিশ্যনেল এছ পিৰ স্বামীৰ গৰাকীৰ বিপক্ষে নিৰ্দিষ্ট অভিযোগ আছিলে আৰু সেইকাৰণে তেওঁক গ্ৰেপ্তাৰ কৰিছিল। আজি আপোনালোকে দৰঙতেই দেখক যে এডিশ্যনেল এছ পিক এৰেষ্ট কৰাৰ পৰা আজি বজালিতে হওক, অসম পুলিচত যিটো আগত কথা আছিল যে ছিনিয়ৰ অফিচাৰক একশ্যন ল'ব নোৱাৰি, এতিয়াতো তেনেকুৱা কথা নাই, সকলোৰে ওপৰত একশ্যন আৰম্ভ হৈছে। আৰু অকল দুৰ্নীতি বিৰোধী যিটো অভিযান সেইটো তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিয়ালৰ ওপৰতে নাথাকি সেইটো আমি ওপৰলৈকেও লৈ গৈছোঁ আৰু সকলোৰে ওপৰতে আমাৰ চকু আছে। দোষী নিৰ্দোষীটো তদন্তকাৰী সংস্থাক চাব দিয়ক, তেওঁলোকে যাক এৰেষ্ট কৰে খবৰটো আপোনালোকে পাব, বাতৰিটো ৰাইজক দি দিব, কিন্তু আপোনালোকে যদি এটা এজেণ্ডা বনাই লয় অমুককে ধৰিব লাগিব তেতিয়া আমাৰ কাৰণে দিগদাৰ হৈ যায়। গতিকে বস্তুটো আপোনালোকে আৱিষ্কাৰ কৰা এইটো কেছ নহয়, আমিহে আৱিষ্কাৰ কৰা কেছ, গতিকে আমাক তদন্ত কৰিব দিয়ক ভাল কৰি। আৰু সেয়া মুখ্যমন্ত্ৰীৰ ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিলোঁ। সমান্তৰালকৈ ডি এছ পি পুষ্কল গগৈ গ্ৰেপ্তাৰৰ পিছত এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইকো যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। নিশা এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ চৰকাৰৰ আৱাসত অভিযান চলাইছে চি আই ডিয়ে। এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁই আৰু চালক দীপজয়ক লগত লৈ প্ৰায় 4 ঘণ্টা ধৰি অভিযান চলাইছে চি আই ডিৰ দলটোৱে। এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ চৰকাৰী বাসগৃহ চিল কৰি দিয়া হৈছে। পাঠশালাৰ মোবাইল মেৰামতি কৰা দোকানৰ এজনক আটক কৰা হৈছে। সোধা পোছাৰ বাবে আটক কৰা হৈছে জিতু ওৰফে যুৱক। মোবাইল মেৰামতিৰ দোকানতে ধনৰ লেনদেনৰ এই গোটেইখিনি কাৰবাৰ হৈছিল। এছ পিৰ ঘৰত জিতুক লৈও অভিযান চলাইছিল। নিশা 2 বজাত জিতুক পুনৰ ঘৰত থৈ আহিছিল আৰক্ষীয়ে। আৰক্ষী অধীক্ষকৰ বাসভৱনৰ পৰা উদ্ধাৰ হৈছে নথি পত্ৰসহ নগদ ধন। কোকৰাঝাৰৰ এছ আই ঋষিকেশ দাসক লগত লৈ গৈছিল চি আই ডিয়ে, কাৰণ ঋষিকেশ দাসক সাক্ষী কৰি চি আই ডিয়ে নিছিল। কাৰণটোৱেই হৈছে পাঠশালাৰ পৰা কেইদিনমান পূৰ্বে কোকৰাঝাৰলৈ বদলি হৈছিল সেইমাত্ৰ ঋষিকেশ দাস। গতিকে ঋষিকেশে জানে পাঠশালাৰ আটাইখিনি কথা। পাপৰি, আমি যদি এটা কথা হীৰকৰ পৰা জানিব বিচাৰোঁ, হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি কৈছিল যে 4 গৰাকী
যি চাৰিগৰাকীক ইতিমধ্যে জিম্মাত ৰখা হৈছিল তেওঁলোকৰ ন্যায়িক জিম্মা আজি উকলাৰ কথা। সেই বিষয়টোত কি আপডেটছ আছে? আদালতত হাজিৰ কৰোৱা হৈছে তেওঁলোকক, আকৌ আৰক্ষীয়ে বিচৰাৰ সম্ভাৱনা কিমান আছে? চাওক, যিহেতু আজি ন্যায়িক জিম্মা উকলি নাযায়, যিহেতু পাঁচদিনৰ কাৰণে ন্যায়িক জিম্মাত লোৱা হৈছিলে আৰু তেওঁলোকক যিহেতু সোধপোছ অব্যাহত ৰাখিছে আৰু তাৰ পাঁচদিনৰ পিছত পুনৰ চি আই ডি জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু এইখিনিতে ক'ব বিচাৰিম যে আজি পুষ্কল গগৈক যি বিয়লি আদালতত হাজিৰ কৰা হ'ব, তেওঁক চি আই ডি জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কাৰণ চি আই ডি জিম্মাত লোৱাৰ এইকাৰণে ল'ব, তেওঁৰ পৰা যিহেতু নতুন নতুন তথ্য বা আচলতে সোধপোছ অব্যাহত ৰাখিব, টকাখিনি ক'ৰ পৰা ক'লৈ নিছিলে বা ক'ত আছে, এনেধৰণৰ বিভিন্ন ধৰণৰ ইনভেষ্টিগেশ্যন কৰিবলৈ বাকী আছে, বহুত জানিবলৈ বাকী আছে। হীৰক, আপোনাক ধন্যবাদ জনাম এই মুহূৰ্তত। আৰু লগতে আমি এইখিনি উল্লেখ কৰিছো যে এতিয়ালৈকে আচলতে সোধা পোছাৰ অন্তত আৰু বহুখিনি কথা পোহৰলৈ আহিছে। এতিয়ালৈকে আঠজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু পৰৱৰ্তী সময়ত হয়তো আৰু গ্ৰেপ্তাৰ হোৱাৰো সম্ভাৱনা আছে। কিন্তু যিমানখিনি খবৰ থাকিব, যিমান আপডেট থাকিব আমি দি যাম, কাৰণ আমাৰ সাংবাদিকৰ দৃষ্টিতাত আছে। গতিকে সাংবাদিকে সকলোখিনি খবৰ আমাক দি যাব। হীৰকে ইতিমধ্যে আমাক কেইবাটাও খবৰ জনাইছে, গতিকে আমি পৰৱৰ্তী সময়ত সংযুক্ত হৈ আমি আৰু অধিক খবৰ লাভ কৰিম। অব্যাহত থাকিব খবৰ লৈছো এটা বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ আহিছো এটা ব্ৰেকিঙৰ সৈতে। মৰিগাঁৱৰ দণ্ডুৱাৰ দীঘলী পথাৰত এক অঘটন সংঘটিত হৈছে। গা ধুবলৈ গৈ সন্ধানহীন হৈছে তিনি বন্ধু। দীঘলী পথাৰত গা ধুবলৈ আহিছিল পাঁচজনকৈ বন্ধু। গা ধুই থাকোঁতে তিনি বন্ধু নিখোজ হৈছে। নিখোজ হৈছে দীপজ্যোতি বৰা, পল্লৱ ডেকা, ৰঞ্জিত মেধি। যুৱককেইজনৰ ঘৰ হৈছে ভূৰবন্ধা অগুৰিগাঁও। তেওঁলোক গা ধুবলৈ আহিছিল। গা ধুবলৈ আহি তিনিগৰাকী সন্ধানহীন হৈছে। এক অঘটন সংঘটিত হৈছে মৰিগাঁৱৰ দণ্ডুৱাৰ দীঘলী পথাৰত। গা ধুবলৈ আহি তিনি বন্ধু সন্ধানহীন হৈ পৰিছে। পাঁচজন আহিছিল, পাঁচজনে গা ধুবলৈ আহিছিল আৰু তাৰপিছতে তিনিজন বৰ্তমান নিখোজ হৈ আছে। এক হাহাকাৰ পৰিৱেশৰ তাত সৃষ্টি হৈছে। নামকেইটা এবাৰ কৈ দিছোঁ, দীপজ্যোতি বৰা, পল্লৱ ডেকা, ৰঞ্জিত মেধি। তেওঁলোকৰ ঘৰ হৈছে ভূৰবন্ধা অগুৰিগাঁৱত। আৰু মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিছোঁ সেয়া মৰিগাঁৱৰ খবৰটো। দণ্ডুৱাৰ দীঘলী পথাৰ যি স্থানত এই অঘটনৰ ঘটনা সংঘটিত হৈছে, কেৱল গা ধুবলৈ গৈছিল, কাৰণ এই মুহূৰ্তত ভদিয়া বানে সকলো সংহাৰৰ সৃষ্টি কৰিছে। মৰিগাঁৱত ৰেড এলাৰ্ট জাৰি কৰা হৈছিল, মাজতে হাই এলাৰ্ট জাৰি কৰা হৈছিল যে যিকোনো মুহূৰ্তত পানী বাঢ়িব পাৰে আৰু সেইখিনি সময়ত হয়তো বাঢ়নী পানীত উটি যোৱাৰ সম্ভাৱনা আছে। গা ধুই থাকোঁতে নিখোজ হৈ যাব পাৰে এইগৰাকী তিনিগৰাকী বন্ধু দীপজ্যোতি, পল্লৱ, ৰঞ্জিত। এই তিনিওগৰাকীয়ে গা ধুবলৈ গৈছিল ভূৰবন্ধা অগুৰিগাঁৱত বুলি তেওঁলোকক জানিব পৰা গৈছে। তেওঁলোক ষ্টুডেণ্টছ হয় নে নহয়, নে তেওঁলোকে কি কৰি আছিল, সেই বিষয়ে এতিয়ালৈকে জানিব পৰা হোৱা নাই। আমাৰ সাংবাদিক থাকিব পৱনজ্যোতি ডেকা, তেখেতে আমাক সবিশেষ জনাবলৈ চেষ্টা কৰিব। স্কুলৰ পৰা বাহিৰে বাহিৰে আহি উৎকট গৰমৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত কৰিলে নেকি, কাৰণ এইকেইটা দিনত গৰম বেছিকৈ বাঢ়িছে পাপৰি, আৰু সেইকাৰণে হয়তো গা ধুবলৈ অহাৰ পাছত এনেধৰণৰ ঘটনা সংঘটিত হ'ল। নিশ্চয়, যিয়ে নহওক এটা অতিকৈ শোকাবহ ঘটনা সংঘটিত হৈছে। তিনিগৰাকী বন্ধু নিখোজ হৈ আছে, গতিকে তেওঁলোকৰ সন্ধানত কি ব্যৱস্থা কৰিছে, এছ ডি আৰ এফ বাহিনী আহিছে নে নাই, বা পৰিয়ালৰ লোক বা ওচৰ চুবুৰীয়া বা এই খবৰ পোৱাৰ মাত্ৰকে তাত কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে, বা তেওঁলোকক সন্ধান উলিয়াবৰ বাবে কেনেকুৱা ধৰণে চেষ্টা কৰা হৈছে। কাৰণ তিনিওগৰাকী পাঁচোগৰাকী আহিছিল, তেওঁলোকে গা ধুবলৈ আহিছিল আৰু ইতিমধ্যে আপুনি কৈছে যে যিহেতু ভৰ বাৰিষা, কাৰণ এতিয়া ভদিয়া বান, গতিকে চাৰিওফালে পানী বাঢ়িছে, গতিকে এনেকুৱা ধৰণৰ ঘটনাবোৰ সংঘটিত হোৱাৰ প্ৰায় দেখিবলৈ পোৱা গৈছে। এনে ক্ষেত্ৰত তেওঁলোকে গা ধুবলৈ আহিছিল, পাঁচগৰাকী আহিছিল, তিনিজন হয়তো পানীত তেওঁলোক ডুব যাব পাৰে, সন্ধানহীন যিহেতু হৈ আছে। কিন্তু কিমান সময়ৰ ভিতৰত তেওঁলোকৰ সন্ধান উলিয়াবলৈ চেষ্টা কৰা হৈছে, তাত কি পৰিৱেশ সৃষ্টি হৈছে, সেই সকলোবোৰ জানিবৰ বাবে আমি আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা চলাইছোঁ। কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ, তেওঁলোকৰ ঘৰ মৰিগাঁৱত সংঘটিত হোৱা এই ঘটনাটো, দণ্ডুৱাৰ দীঘলী পথাৰত এই ঘটনা সংঘটিত হৈছে আৰু লগতে এই পাঁচ বন্ধুৰ তিনি বন্ধু যে এতিয়া নিখোজ হৈ আছে, এতিয়ালৈকে কোনো ধৰণৰ সন্ধান লাভ কৰা নাই, সেই সন্দৰ্ভত আমি জনাইছোঁ। তিনিগৰাকীৰ নাম আমি দেখুৱাইছোঁ, ভূৰবন্ধা অগুৰি গাঁৱত তেওঁলোকৰ ঘৰ আৰু মৰিগাঁৱৰ দণ্ডুৱাৰ দীঘলী পথাৰত যিটো ঘটনা সংঘটিত হৈছে। ইতিমধ্যে পাপৰি আপুনি জনাইছে গোটেইখিনি কথা যে এইকেইটা সম্ভাৱনীয়তা থাকিব পাৰে, ওচৰ চুবুৰীয়া লোক তাত উপস্থিত হৈছে নে নাই, কোনোবাই বিচাৰ খোচাৰ কৰিছে নে নাই, ক'ৰবাত কোনোবাই খবৰ দিছে নে নাই, এছ ডি আৰ এফ বাহিৰে কথাখিনি গম পাইছে নে নাই, প্ৰশাসনে কথাখিনি গম পাইছে নে নাই, ঘৰত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে সেই বিষয়ে কোনোবাই গম পাইছে নে নাই, আটাইখিনি কথা জানিবলৈ চেষ্টা কৰি যাম। আমাৰ সৈতে সাংবাদিক পৱনজ্যোতি ডেকা সংযুক্ত হ'ব। পৱনজ্যোতি ডেকা আমাৰ সৈতে সংযুক্ত হৈ আছে, আমি তেওঁৰ ওচৰলৈ আহিছোঁ। পৱন, প্ৰথমতে হৈছে কথাটো, ঘটনাটো ইতিমধ্যে আপুনি আমাক কৈছে, পাঁচোগৰাকী বন্ধু, তেওঁলোকৰ তিনিজন নিখোজ হৈ আছে, তেওঁলোকে গা ধুবলৈ গৈছিলে, এতিয়া তাৰ পৰিৱেশটো আমাক জনাওক যে তাত তেওঁলোকক উদ্ধাৰ কৰাৰ কিবা ব্যৱস্থা বা পৰিয়ালৰ লোক আহিছিলে নাই, এছ ডি আৰ এফৰ বাহিনী, প্ৰশাসন, এই পৰিৱেশটো বুজাওক। নিশ্চয়কৈ নিশ্চয়কৈ, ইতিমধ্যে যি এছ ডি আৰ এফৰ দল আহি আচলতে এই তিনি যুৱকক পানীৰ পৰা উদ্ধাৰ কৰে আৰু মৃত যুৱক সকলকে বৰ্তমান মৰিগাঁও অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰিছে আৰু
মৌনত পৰীক্ষাৰ পিছত আসলে মৃতদেহ উদ্ধাৰ হৈছে পবন নিশ্চয়কৈ নিশ্চয়কৈ এই সন্দেহ সময়ৰ পূৰ্বে আচলতে যি মৃতদেহ তিনিও যুৱকৰ মৃতদেহ এছ ডি আৰ এফে উদ্ধাৰ কৰিছে আৰু পৰৱৰ্তী যি ব্যৱস্থা সেই ব্যৱস্থাৰ কাৰণে আৰক্ষী হাতত গতাই দিছে। অৰ্থাৎ আমি ক'ব পাৰো যে পাঁচ বন্ধু গা ধুবলৈ গৈ তিনিওগৰাকী নিখোজ হৈ আছিল আৰু এছ ডি আৰ এফৰ অভিযানত তেওঁলোকৰ মৃতদেহ উদ্ধাৰ হৈছে, তেওঁলোকৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে। এটা অতিকৈ শোকাবহ ঘটনা পৱন জ্যোতি ডেকা, আপোনাক ধন্যবাদ জনাইছো। কৃপাঞ্জল, অতিকৈ শোকাবহ ঘটনা সংঘটিত হৈছে, গতিকে এই মুহূৰ্তত আমি বাৰম্বাৰ এটা কথা উল্লেখ কৰিছো যে পানী বাঢ়ি আছে, গতিকে কাষলৈ যাব নালাগে বা প্ৰশাসনৰ তৰফৰ পৰাও কিছুমান নিৰ্দেশ আহে যে এই সময়ছোৱাত যেতিয়া পানী বাঢ়ে, জলস্তৰ বৃদ্ধি পায়, তেতিয়া তাত গা ধুবলৈ যোৱা বা মাছ মাৰিবলৈ যোৱা, এনেকুৱা ধৰণৰ কিছু আমি দেখিবলৈ পাওঁ বিজ্ঞাপন। গতিকে তাত মানা কৰা হয়, নিষেধ কৰা হয়, নিষেধাজ্ঞা জাৰি কৰা হয়, তাৰপিছতো প্ৰায় এনেকুৱাবোৰ ঘটনা সংঘটিত হ'বলৈ ধৰে। কিন্তু যিয়ে নহওক, এটা অতিকৈ শোকাবহ ঘটনা সংঘটিত হৈছে। আৰু খবৰ মিড ডে টিনত এইদৰে অব্যাহত থাকিব লৈছো আনতে পৰৱৰ্তী সাধাৰণ ষ্টীল এনেকৈ পৰে, মাৰাথন ষ্টীল এনেকৈ পৰে।